বন্ধুসকল আজি আমি BTST ট্ৰেডিংৰ ওপৰত এটা ভিডিও বনাবলৈ গৈ আছো একচুয়ালি এইটো টপিকৰ ওপৰত ভিডিও বনাবলৈ বহুত ৰিকুৱেষ্ট আহিছে স্পেশালি আমাৰ অসমৰ এজন ডাঙৰ ইউটিউবাৰ তেখেতৰ চেনেলটোৰ নাম হৈছে ৰক্তিম সিৰিং ইয়াতে চাওক তেখেতৰ সাবস্ক্ৰাইবাৰ মোৰ দেন 3 lakhs সো ইমান ডাঙৰ ইউটিউবাৰ এজনে মোক ৰিকুৱেষ্ট কৰিছে যে ৰাজীৱ আপুনি প্লিজ BTST ট্ৰেডিংৰ ওপৰত ভিডিও এটা দিব আকৌ লিখিছে BTST ট্ৰেডিংৰ ওপৰত ভিডিও বনাবলৈ সো ইনফ্যাক্ট তেখেতে কৈছে নেক্সট ভিডিওটোৱে BTST ট্ৰেডিংৰ ওপৰত দিব সো গতিকে ইমান ডাঙৰ সাবস্ক্ৰাইবাৰ এজন ৰিকুৱেষ্ট কৰিছে তেখেতৰ কথাটো মানিবই লাগিব সো এনিৱে আজিৰ ভিডিওটোত আমি আলোচনা কৰিম BTST ট্ৰেডিং ষ্ট্ৰেটেজি বনাই পেলাই আমি কেনেকে এৰাতিৰ ভিতৰতে ধুনিয়া প্ৰফিট এটা আয় কৰিব পাৰো সো ষ্ট্ৰেটেজিটো আলোচনা কৰাৰ আগতে BTST ট্ৰেডিংৰ কিছুমান বেসিক কথা মই আপোনালোকক জনাব বিচাৰিম BTST যদি আপুনি নতুন ট্ৰেডাৰ হয় তেতিয়া হলে BTST মানে বাই টুডে সেল টুমৰো মানে আজি কিনি পেলা আমি কাইলে বেচি দিম ইয়াতে আপোনাৰ প্ৰফিট হক লস হক আমি ওলাই আহিম এদিনৰ ভিতৰতে ওলাই আহিম ঠিক আছে সো এইটোকে BTST ট্ৰেডিং বুলি কয় কিন্তু BTST ট্ৰেডিং কৰাৰ আগতে আপুনি কিছুমান পয়েন্টস মনত ৰাখিব লাগিব ইম্পৰ্টেন্ট পয়েন্টস মনত ৰাখিব লাগিব সেইবিলাক পয়েন্টস কি মই এটা আপোনাক কৈ গৈ আছো মই ইয়াতে পুৰা ষ্ট্ৰেটেজি আপোনাক দেখাম কেনেকে এন্ট্ৰি কৰিব লাগিব কোনখিনি সময়ত এন্ট্ৰি কৰিব লাগিব আৰু নেক্সট ডে আপুনি সেল কোনটো জায়গাত কৰিব বা কোনটো টাইমত কৰিব সেইখিনিও মই আলোচনা কৰিম ঠিক আছে সো আপুনি ধৈৰ্য সহকাৰে অলপ দেৰি চাই থাকিব সব গম পাই যাব সো BTST ট্ৰেডিংৰ কাৰণে যোনবিলাক ষ্টক আপুনি চুজ কৰিব ষ্টকছৰ কিছুমান ক্ৰাইটেৰিয়া থাকিব লাগিব যেনেকে BTSTৰ কাৰণে ষ্টকটোৰ সাৰ্কিট লিমিট সদায় 20% হ'ব লাগিব ঠিক আছে সাৰ্কিট যদি না জানে তেতিয়া হলে ইয়াৰ ওপৰত মই ভিডিও এটা বনাম বেলেগকে সো সাৰ্কিট লিমিট 20% হ'ব লাগিব মানে কোনবা এটা ষ্টক যদি 20% মুভমেন্ট দেখা ওপৰলৈ যাব পাৰে তললৈ যাব পাৰে তেতিয়া তাৰ ট্ৰেডিংটো হল্ড হৈ যাব ঠিক আছে তাৰ পিছত হিডনা আৰু ট্ৰেড নহয় হেতু পাৰ্টিকুলাৰ ষ্টকত সো যদি 5% সার্কিট লিমিট থাকে তেনকা ষ্টকত ভুলতো আপনি ট্ৰেড নকৰিব 10% হলে কনসিডার কৰিব পাৰি কিন্তু 20% হলে বেস্ট ঠিক আছে সো 20% সার্কিট লিমিট হ'ব লাগিব আৰু ষ্টকটো হাই ভলিউমৰ ট্ৰেড হ'ব লাগিব খুৰহুৰা ষ্টক যোনবিলাক ষ্টক ধৰিলক 1 লাখ 2 লাখ মান ভলিউমত ট্ৰেড হয় ডেইলি সো সেইবিলাক ষ্টকত আপনি ট্ৰেড নকৰিব হাই ভলিউম হ'ব লাগিব মানে হাই লিকুইডিটি আপনি যাতে ধুনিয়াকে ঘুমাই যাব পাৰে এন্ট্ৰি কৰিব পাৰে আৰু ধুনিয়াকে নেক্সট ডে এক্সিটও কৰিব পাৰে ঠিক আছে গতিকে হাইলি লিকুইড হ'ব লাগিব এই দুটা প্ৰথম ক্ৰাইটেৰিয়া সো এই দুটা হলে হৈ যাব আৰু বেছি ইমান মই নকম বহুত ক্ৰাইটেৰিয়া ফলো কৰি লাভ নাই সো গতিকে BTST ট্ৰেডিংত আমি কি কৰো BTST ট্ৰেডিংৰ মেইন আমাৰ মোটো যোনটো হল হেতু হল আমি মার্কেট যে গ্যাপ হৈ পেলা ওপেন হয় গ্যাপ আপ আপনি যেহেতু ক্যাশ মার্কেটত ট্রেড কৰিব গতিকে গ্যাপ আপ ষ্টকতহে ট্রেড কৰিব লাগিব ঠিক আছে মানে গ্যাপ আপ হৈ পেলা যোনবিলাক ষ্টক ওপেন হ'ব সেইবিলাকৰ আমি ফায়দাটো উঠাম কেতিয়াবা ষ্টক এটা ৰাতিৰ ভিতৰতে 2% 3% 5% 6% লৈকে গ্যাপ আপ হৈ পেলা ওপেন হয় সো আপনি যদি মার্কেট ক্লোজ হোৱাৰ আগতে ষ্টকটো বাই কৰি দিয়ে আৰু নেক্সট ডে যদি ই 3% বা 4% মান গ্যাপ আপ হৈ পেলা ওপেন হয় আৰু আপনি সেল কৰি দিয়ে তেতিয়া হলে তো আপনি ৰাতিৰ ভিতৰতে 2% 3% মান প্ৰফিট পাই গল হয় নে নাই গতিকে এইটো এটা ধুনিয়া ষ্ট্ৰেটেজি হ'ব পাৰে আপনি যদি ধৰিব পাৰে যে কোনবিলাক ষ্টক নেক্সট ডে গ্যাপ আপ হৈ পেলা ওপেন হ'ব হেতুত আমি বাই কৰি দিম তেতিয়া হলে খেলা শেষ হয় নে নাই সো আপনি সেই কাৰণে এনেকা ষ্টক বিচাৰিব লাগিব যোনবিলাক ষ্টক নেক্সট ডে গ্যাপ আপ হৈ পেলাই ওপেন হোৱা চান্স আছে ঠিক আছে ইয়াতো গ্যাৰান্টি নাই কিন্তু চান্স এটা আছে যে নেক্সট ডে ই গ্যাপ আপ হৈ পেলাই ওপেন হ'ব পাৰে আৰু ইন্টাৰেস্টিং আমি এটো গম পাব পাৰো যে কোনবিলাক ষ্টক গ্যাপ আপ হৈ পেলাই ওপেন হোৱা চান্স থাকিব সো এটো কেনেকৈ গম পাব সো মেইনলি ষ্টক যে গ্যাপ আপ হয় না গ্যাপ আপ বা গ্যাপ ডাউন হয় তাৰ মেইন ৰিজন কি গম পায়নে তাৰ মেইন ৰিজন হল প্ৰথম হল ভলিউম ট্ৰিমেন্ডাস ভলিউমত ষ্টক এটা ট্ৰেড হৈছে লাষ্ট আৱাৰ লৈকে তেতিয়া হলে ম্যাক্সিমাম চান্স আছে হেতু ষ্টক গ্যাপ আপ হৈ পেলাই ওপেন হ'ব তাৰ কাৰণ কি
কাৰণ কিছুমান মানুহে লাষ্ট মোমেন্টত গম পাইছে যে এই ষ্টকটো মোমেন্টাম দেখাই আছে আৰু ইহঁতি এন্ট্ৰি কৰিব পৰা নাই সো ইহঁতি পোষ্ট মাৰ্কেট অৰ্ডাৰ প্লেস কৰিব পোষ্ট মাৰ্কেট অৰ্ডাৰ প্লেস কৰাৰ লগে লগে অৰ্ডাৰখিনি পেন্ডিং হৈ আছে নেক্সট ডে মাৰ্কেটটো ওপেন হোৱাৰ লগে লগে অৰ্ডাৰখিনি এক্সিকিউট হ'ব সো যেহেতু হাই ডিমান্ডত থাকিব ইমান মানুহে বাই অৰ্ডাৰ প্লেস কৰিছে সো অবভিয়াসলি ষ্টকটো গ্যাপ আপ হৈ প্লাই ওপেন হ'ব ঠিক আছে সো তেনেকুৱা ষ্টক আমি বিচাৰি উলিয়াব লাগিব আৰু এনেকুৱা যে হাই ভলিউমত ষ্টক এটা ট্ৰেড হৈ আছে লাষ্ট আৱাৰত আমি কেনেকৈ গম পাম জেনাৰেলি ষ্টক এটা যেতিয়া ব্ৰেকআউট দিয়ে ব্ৰেকআউট দিয়াৰ পিছত ষ্টকটো বহুত স্পীডত ওপৰলৈ যায় তাৰ কাৰণ কি কাৰণ ষ্টক এটা বহুত দিন এনেকুৱা ৰেঞ্জত যেতিয়া ফসি থাকিব ন ফসি থকাৰ পিছত ফাইনালি ই যেতিয়া ব্ৰেকআউট দিব যেতিয়া ই ৰেজিস্ট্যান্সটো ব্ৰেক কৰিব ন তেতিয়াই ষ্টকটো আৰু দৌৰিব একদম ওপৰলৈ দৌৰিব ধুনিয়া মোমেন্টামত দৌৰিব গতিকে যেতিয়া এনেকুৱা এটা ৰেজিস্ট্যান্স ব্ৰেকআউট দিয়ে ন তেতিয়া ষ্টকটো ওপৰলৈ যাব আৰু আমি তেনেকুৱা ষ্টক হে বাছি উলিয়াম তেনেকুৱা ষ্টকত হে আমি BTST ট্ৰেড কৰিম ঠিক আছে তো ষ্টক এটা কেনেকৈ বাছি উলিয়াব সো মই ইয়াতে আপোনাক এটা এক্সাম্পল দেখাই আছো আপনি ধৰি লওক এইটো SBI চাৰ্ট হয় SBI মই আপোনাৰ ইয়াতে দেখাই আছো আপনি যদি দেখা পাইছে ইয়াতে চাওক SBI টো বহুত দিন এইখিনি জায়গাত ৰেজিস্ট্যান্স ফেস কৰিছে ইয়াতে চাওক ৰেজিস্ট্যান্স এবাৰ ফেস কৰিছে এইখিনি জায়গা ব্ৰেক কৰিব পৰা নাই নেক্সট টাইম এইখিনি যদিও ব্ৰেক কৰিছে অলপমান ওপৰত গৈ আকৌ ই তললে আহিছে কিন্তু থাৰ্ড টাইম ই একদম ধুনিয়াকে ইয়াৰ ওপৰত গৈ প্লাই ক্লোজিং দিছে ইয়াতে চাওক ভলিউম লাহে লাহে বাঢ়িছে হয় না ইয়াৰ পৰা একদম যদি চাই আপনি ভলিউমটো ধুনিয়াকে বাঢ়ি গৈ আছে আৰু নেক্সট ডে চাওক পাৰ্টিকুলাৰ এই দিন ঠিক আছে এই দিন একদম ৰেজিস্ট্যান্সৰ ওপৰত গৈ প্লাই ক্লোজিংও দিছে সো যেতিয়া মাৰ্কেটটো এনেকুৱা হৈ প্লাই ক্লোজিং দিয়া পথত যাব তেতিয়া আপনি ইয়াতে বাই অৰ্ডাৰ প্লেস কৰিব আৰু BTST কাৰণে সদায় আপনি লাষ্ট আৱাৰ মানে 3:15 পিছতহে অৰ্ডাৰ প্লেস কৰিব ঠিক আছে 3:15 পৰা 3:30 তো মাৰ্কেট ক্লোজ হৈ যাব সো এই 15 মিনিটৰ ভিতৰত আপনি ষ্টকটো বাই কৰিব লাগিব সো গতিকে আপনি 2টা বা 2:30 বজাত মাৰ্কেটত আহিব আহি প্লাই সাৰ্চ কৰিব কোনবিলাক ষ্টক এনেকে ব্ৰেকআউট দিব আৰু এনেকুৱা ব্ৰেকআউট দিয়া ষ্টক কেনেকৈ বাছি উলিয়ায় হেতুও মই আপোনাক কম হেতুৰ কাৰণে চিন্তা কৰিব নালাগে সো আপনি 2:30 মান বজাত বা 3টা মান বজাত এনেকে ষ্টক এটা বিচাৰি উলিয়াব যোনবিলাক ষ্টক ব্ৰেকআউট দিছে এইটো ষ্টক যেনেকে ধুনিয়াকে ব্ৰেকআউট দিছে এতিয়া কারেন্ট প্ৰাইস হৈ আছে ধৰি ললো এইখিনি মানত 590 মানয়া ধৰি ললো ঠিক আছে 590 ট্ৰেড কৰি আছে সো আপনি 15 মিনিটৰ চাৰ্টটো খুলি চাব যেতিয়া এনেকুৱা পাব ষ্টক এটা ব্ৰেকআউট দিবলৈ গৈ আছে 3:15 মানত 15 মিনিটৰ চাৰ্ট খুলিব তাতে যোনটো প্ৰাইস থাকিব সেইটো প্ৰাইসতে আপনি বাই কৰি দিব মানে মাৰ্কেট অৰ্ডাৰ এটা প্লেস কৰি ষ্টকটো বাই কৰি দিব ঠিক আছে আপোনাৰ এন্ট্ৰি হৈ গল ইয়াতে চাওক ধৰি ললো আপনি 590 মানত ষ্টকটো বাই কৰিলে আৰু ইয়াত যেহেতু ধুনিয়া ভলিউম আছে ম্যাক্সিমাম চান্স আছে ষ্টকটো গ্যাপ আপ হৈ প্লাই ওপেন হ'ব কাৰণ কিছুমান মানুহে ইয়াতে চান্সটো মিস কৰিছে ইহঁতি পোষ্ট মাৰ্কেট অৰ্ডাৰ প্লেস কৰিছে বা নেক্সট ডে মাৰ্কেট ওপেন হোৱাৰ আগতে বাই অৰ্ডাৰ প্লেস কৰিছে গতিকে যেহেতু হিউজ ডিমান্ড বাইং ডিমান্ড আহিছে ষ্টকটো গ্যাপ আপ হৈ প্লাই ওপেন হোৱাৰ চান্স আছে ঠিক আছে সো নেক্সট ডে চাওক কিমান ধুনিয়াকে গ্যাপ আপ হৈ প্লাই ওপেন হৈছে আপোনাৰ বাইং প্ৰাইস কিমান আছিল বাইং প্ৰাইস মই ধৰি ললো 590 মান ঠিক আছে 590 ৰ পৰা নেক্সট ডে ইয়াতে ওপেন হৈছে সো 3.86% সো মই 3.86 নহয় মই 3% এ ধৰিলো সো 3% যদি আপনি ইয়াত প্ৰফিট পায় এৰাতিৰ ভিতৰত কি বেয়া 3% মানে আপোনাৰ 1 লাখ যদি ক্যাপিটাল আছে 3000 টকা ঠিক আছে আৰু যদি আপোনাৰ 2 লাখ আছে তেতিয়া হলে 6000 হয় নাই সো স্টক মার্কেটত অলপ পয়সা লয়হে আপনি নামিব লাগিব সো আপনি এৰাতিৰ ভিতৰতে 2 লাখ টকা দি প্লাই 6000 रुपीस এটা ঘটিলে হয় নে এটো ধুনিয়া স্ট্ৰ্যাটেজি ওকে সো এতিয়া এক্সিট কেনেকৈ কৰিব এক্সিট স্ট্ৰ্যাটেজি আলোচনা কৰাৰ আগতে মই এটা অ্যানাউন্সমেন্ট ইয়াতে শেয়ার কৰিব বিচাৰিম কমপ্লিট শেয়ার মার্কেট কোর্স ইন Assamese এইটো কোর্স 24 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব
একচুৱেলি এই কোৰ্সটো কম্বিনেশন অফ টু কোৰ্সেস share market basics for beginners আৰু technical analysis so এই দুটা সৰু কোৰ্স ইয়াতে আলোচনা কৰা যাব টাইম টেবুল কি 6 দিনীয়া কোৰ্স হ'ব 24 তাৰিখৰ পৰা আৰম্ভ হৈ পেলাই 2nd ফেব্ৰুৱাৰী লৈকে চলিব আৰু লাষ্টৰ দিনা মই আপোনাক দেখাম লাইভ মাৰ্কেটত আপুনি কেনেকৈ ট্ৰেড কৰিব সেইটো আপুনি ইন্টাৰডে ট্ৰেডও কৰিব পাৰে পজিশনাল ট্ৰেড কৰিব পাৰে সুইং ট্ৰেড কৰিব পাৰে কিন্তু মই লাইভ মাৰ্কেটত আপোনাক দেখাম ঠিক আছে সো যদি আপুনি ইন্টাৰেস্টেড হয় share market শিকিব বিচাৰিছে তেতিয়া হলে এই কোৰ্সটো জয়েন কৰিব পাৰে লিংকটো মই ডেসক্ৰিপচনত দি দিম if you are interested then I think you should opt for this so anyway এতিয়া আমি exit strategy আলোচনা কৰো আপনি আগদিনা খুমালে 3:15 পিছত next day exit কৰা দুটা পদ্ধতি আছে আপনি ইদাৰ মাৰ্কেট ওপেন হোৱাৰ লগে লগে যেতিয়া গ্যাপ আপ হৈ পেলা ওপেন হ'ব within 5 minutes মানে 9:15 ত ওপেন হ'ব তো 9:15 ৰ পৰা 9:20 ৰ ভিতৰত আপনি মাৰ্কেট অৰ্ডাৰ প্লেস কৰি এক্সিট কৰি দিব হেইটো এটা প্ৰসেস ঠিক আছে আৰু দুই নম্বৰটো কি দুই নম্বৰটো হল আপনি ষ্টপ লসটো ট্ৰেইল কৰি যাব মই এইটো সাজেষ্ট কৰিম সেকেন্ড প্ৰসেসটো মানে ষ্টপ লস যদি আপনি ট্ৰেইল কৰি যায় তাত প্ৰফিট হোৱা চান্সটো অলপ বেছি থাকে কাৰণ কেতিয়াবা আপোনাৰ ষ্টকটো গ্যাপ আপ হৈ পেলা ওপেন নহব পাৰে ঠিক আছে ফ্ল্যাট ওপেন হলে বা অলপ তলতো ওপেন হ'ব পাৰে কিন্তু লাহে লাহে ই ওপৰলৈ যোৱা চান্স আছে কাৰণ আগদিনা বহুত ধুনিয়া ভলিউমত ট্ৰেড হৈছে গতিকে এই ষ্টকটোৰ মোমেন্টামটো অলপ দেৰিটো থাকিব লাগে এট লিষ্ট নেক্সট ডে থাকিব লাগে গতিকে তাৰ ফায়দা আপুনি উঠাবলৈ এসএল টো টেইল কৰিব লাগিব এতিয়া এসএল টো কেনেকৈ টেইল কৰিব হেতুও মই আপোনাক দেখাই দিম আপুনি 15 মিনিটৰ চাৰ্ট খুলিব ঠিক আছে মই 15 মিনিটৰ চাৰ্ট খুলিছো তাৰ আগতে মই ডেটটো দেখাই দিছো সো ডেটটো কিমান আছিল 4th নৱেম্বৰ ওকে মই 4th নৱেম্বৰৰ ডেটা আপোনাক দেখাই আছো সো 15 মিনিটৰ আপুনি চাৰ্ট খুলিব চাৰ্ট খুলি পেলাই ষ্টপ লসটো লাহে লাহে ট্ৰেইল কৰি যাব এক সেকেন্ড মই ডেটটো লৈ ওকে ইয়াতে সো ইয়াতে যেনেকৈ আপুনি এইখিনি মানত বাই কৰিছিলে আগদিনা 590 মানত বা 593 মানত বাই কৰিছে নেক্সট ডে আপনি যদি ওপেন হোৱাৰ লগে লগে ক্লোজ কৰি দিয়ে পজিশনটো ক্লোজ কৰি দিয়ে সো আপনি ইয়াৰ পৰা এইখিনিহে প্ৰফিট পালে কিন্তু আপনি যদি ষ্টপ লসটো ট্ৰেইল কৰে তেতিয়া হলে আপোনাৰ প্ৰফিটটো আৰু বাঢ়ি যাব সো প্ৰথমতে কি কৰিব 15 মিনিট মান ৰৈ দিব যোনটো লো হ'ব ক্যান্ডেল হেতুত আপনি এসএল টো লগাই দিব প্ৰথমবাৰৰ কাৰণে লগাই দিব ষ্টপ লস দেন লাহে লাহে এনেকে মডিফাই কৰি যাব লো টু যত বনাব তালৈকে ষ্টপ লসটো এনেকে লাহে লাহে ওপৰলৈ ঠেলি যাব তেতিয়া হলে আপোনাৰ প্ৰফিটটো ম্যাক্সিমাইজ হোৱাৰ চান্স থাকে সো ইনিশিয়ালি আপনি ধৰি লওক 612 বা 13 মানত এক্সিট কৰিলে হয় এতিয়া চাওক এইখিনিত যদি ষ্টপ লস লগাই দিয়ে ষ্টপ লস এইটো ক্যান্ডেলত হিট হৈ গৈছে তো গতিকে আপোনাৰ প্ৰফিটটো এতিয়া 617 ঠিক আছে আগতে 12 আছিল এতিয়া 17 5 টকা another বাঢ়ি গল প্ৰায় 1% মান সো আগতে আপনি যদি 3% প্ৰফিট পাই থাকিলে হয় এতিয়া আপোনাৰ প্ৰফিটটো 4% হ'ব সো গতিকে আপনি যদি টাইম দিব পাৰে মাৰ্কেটত অলপ টাইম দিব পাৰে তেতিয়া হলে এসএল টো এনেকে মডিফাই কৰি গৈ থাকিব আৰু আপনি যদি মাৰ্কেটৰ টাইম দিব নোৱাৰে চাকৰি কৰে বা ব্যৱসায় কৰে তেতিয়া হলে আপনি খোলাৰ লগে লগে উইদিন 5 মিনিটস আপনি এক্সিট কৰিব ঠিক আছে সো এনেকে আপনি BTST ট্ৰেড কৰিব লাগিব এতিয়া লাষ্টত আপনি মোক কক মই যে ষ্টপ লস লগোৱা টেকনিক দুটা জনালো মাৰ্কেট ওপেন হোৱাৰ লগে লগে এটা আৰু ষ্টপ লসটো ট্ৰেইল কৰা সো আপনি দুটাৰ ভিতৰত কোনটো ষ্টপ লস লগোৱা টেকনিক ভাল পাইছে কমেন্ট কৰি পেলাই নিশ্চয় জনাব যদি খোলাৰ লগে লগে এসএল লগোৱাটো ভাল পাইছে তেতিয়া হলে লিখিব অন ওপেনিং আৰু যদি আপনি ভাবিছে যে ষ্টপ লসটো ট্ৰেইল কৰাটো ভাল হ'ব তেতিয়া হলে আপনি এসএল ট্ৰেইল বুলি লিখিব পাৰে কমেন্ট বক্সত কিন্তু কিবা এটা লিখিব আপোনাৰ সহাৰি পালে মোৰ অলপ ভাল লাগিব সো এনিৱে আজিৰ ভিডিওটো ইমানে যদি ভিডিওটো ভাল পাইছে তেতিয়া হলে প্লিজ লাইক আৰু শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব ধন্যবাদ